হয়, মই উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ডিমৌ নহাটত আছোঁ। কেমেৰা পাৰ্চন নবীন গগৈ দেখুৱাইছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ইতিমধ্যে ঘোষণা কৰিছে আৰু ডিমৌৰ মই এগৰাকী ছাত্ৰী দেখুৱাইছোঁ আৰু ইতিমধ্যে সপ্তম স্থান লাভ কৰিছে। আমি পোনপটীয়াকৈ ছাত্ৰীগৰাকী আমি নামেই জানিব বিচাৰিম। মই তেওঁৰ ওচৰলৈ গৈছোঁ, কি ক'বা আৰু তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম শ্ৰীমতী দীপশিখা বৰুৱা। এতিয়া তুমি সপ্তম স্থান লাভ কৰিছা, ইতিমধ্যে ঘোষিত হৈছে তোমাৰ ফলাফল, কেনেকুৱা অনুভৱ, কি ক'বা? খুবেই ভাল লাগিছে। আগৰ পৰা এটা আশা পুহি ৰাখিছিলোঁ মনত যে এটা নাম কৰিব লাগিব স্কুলখনলৈ হওক বা নিজলৈ হওক। এতিয়া আজিহে দিনটো আহি পৰিছে, গতিকে খুবেই ভাল লাগিছে। হয়, কি কি বিষয় আছিলে তোমাৰ? মোৰ অসমীয়া, ইংৰাজী, বিজ্ঞান, সমাজ বিজ্ঞান, গণিত আৰু উচ্চ গণিত, এই ছটা বিষয় লৈছিলোঁ। পঢ়াৰ ক্ষেত্ৰত তুমি কেনেদৰে কিমান ঘণ্টাকৈ পঢ়িছিলা? মই মোৰ তেনেকৈ কোনো ঠিক নাছিলে, মোৰ যেতিয়াই ভাল লাগে মই সেইটো সময়তে পঢ়িছিলোঁ, তেনেকৈ চলিছিলে। হয়, মই পিতৃ আছে, মই আপোনাৰ ওচৰলৈ গৈছোঁ। কেনেকুৱা আপোনাৰ যে কন্যাৰ যিটো সফলতা, আনন্দ কেনেকুৱা? ভাল লাগিছে। প্ৰথমতে আপোনালোকে নিউজ লাইভ নহয় জানো? হয়, নিউজ লাইভলৈ মানে অভিনন্দন জনাইছোঁ। তাতে ল'ৰাই মানে ছোৱালীয়ে সপ্তম স্থান পোৱাৰ কাৰণে বহুত ভাল লাগিছে। পঢ়াৰ ক্ষেত্ৰত আপুনি কেনেদৰে সহযোগ কৰিছিলে? প্ৰতিটো মুহূৰ্ততে আৰু মানে উৎসাহ দিছিলোঁ, সেইটোৱে। হয়, আৰু আছে, মই আপোনাৰ মাতৃ ওচৰলৈ গৈছোঁ, আপোনাৰ নামটো? মোৰ নাম বাসন্তী গগৈ। কি ক'ব এতিয়া আপোনাৰ কন্যাৰ যিটো সফলতা, সপ্তম স্থান লাভ? ভাল লাগিছে আৰু, ভাবিছিলোঁ আগৰ পৰাই, মানে ভাবিছিলোঁ এই সপোনটো মোৰে আছিলে, মই পূৰ কৰিব নোৱাৰিলোঁ, ছোৱালীয়ে পূৰ কৰিছে, মই সেইকাৰণে বহুত সুখী। আৰু বিশেষকৈ স্কুলখন দেউতাই নিজে হেৰি কৰা, সেই স্কুলখনত ময়ো পঢ়া, আৰু সেই স্কুলখনৰ কাৰণে নাম এটা আনিব পাৰিছে কাৰণে ভাল লাগিছে। এতিয়া কি হোৱা তোমাৰ সপোন, কি পঢ়িবা পিছলৈ বা কি হ'ম বুলি ভাবিছোঁ? মই বিজ্ঞান শাখাত নাম ইতিমধ্যে লগাইছোঁ, ডিব্ৰুগড় ৰাধাকৃষ্ণণ একাডেমীত। মই এজন ভৱিষ্যতে সুচিকিৎসক হোৱাৰ আশা পুহি ৰাখিছোঁ মনতে। এজন চিকিৎসক? হয়। আৰু মানে মানৱ সেৱা কৰিবা? হয় হয়। আমাৰ মাজত সেই বিদ্যালয়ৰ ডিমৌ গাৰ্লছ হাইস্কুলৰ প্ৰধান শিক্ষক আছে উদয় দত্ত ছাৰ, কি ক'ব আপোনাৰ এতিয়া ছাত্ৰী? সঁচাকৈ বৰ ভাল লাগিছে। বিশেষকৈ মই 2017 চনত প্ৰধানৰ দায়িত্ব লৈছিলোঁ, আৰু প্ৰধানৰ দায়িত্ব লোৱাৰ বছৰে আমাৰ দীপশিখা বৰুৱাক প্ৰথম আমাৰ বিদ্যালয় ষষ্ঠ শ্ৰেণীত নামভৰ্তি কৰিছিলে। ছোৱালীৰ প্ৰথম আহোঁতে তাইৰ যিটো প্ৰতিভা বা তাইৰ যিটো দক্ষ বা যিটো শিক্ষাৰ ক্ষেত্ৰত তাৰ যিটো তাৰ কোৱালিটি, সেইখিনি মই দেখি আমি চিনাকি হৈছোঁ যে প্ৰকৃতিয়ে ছোৱালীজনী খুব যথেষ্ট ভাল ছোৱালী, এটা সুন্দৰ এটা ভৱিষ্যতে এটা ভাল ৰিজাল্ট পৰিচয় কৰি আমি তেতিয়া 6th প্ৰথমে ভাবিছিলোঁ। আৰু তাই অত্যন্ত অমায়িক ছোৱালী, যি কথাই নকওঁ একেষাৰতে বুজি পায়, আৰু মানে প্ৰতিটো কথা আমি যেনেধৰণে কৰিবলৈ কওঁ আৰু খুব কষ্ট কৰিছিলে। বিশেষকৈ আৰু মাক দেউতাকো বৰ মানে সচেতন, বিশেষকৈ বিভিন্ন সময়ত আমালৈ ফোন যোগে খা খবৰ লৈ থাকে, আৰু আমিও যথেষ্ট গোটেই আমাৰ শিক্ষকসকলে যথেষ্ট মানে কষ্ট কৰিছে তাইৰ কাৰণে। বিশেষকৈ তাইৰ গাত আমি তেনেকুৱা এটা গুণ দেখা পাইছিলোঁ, তাই যে তেনেধৰণৰ এটা পজিশ্যন বা স্থান লাভ কৰিবলৈ সক্ষম হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাত। সেইকাৰণে এই ক্ষেত্ৰত আমাৰ বৰ্তমানৰ পৰিদৰ্শক মহোদয়ে যথেষ্ট সহায় কৰিছিলে, আৰু লগতে আমাৰ প্ৰাক্তন পৰিদৰ্শক আমাৰ আব্দুল জলিল ছাৰো বিভিন্ন ক্ষেত্ৰত তাইক মানে সহায় কৰিছিলে। মই সেইকাৰণে দুইগৰাকী আমাৰ বৰ্তমানৰ পৰিদৰ্শকে হওক বা পূৰ্ব পৰিদৰ্শক জলিল ছাৰক আমি এই ক্ষেত্ৰত ধন্যবাদ জ্ঞাপন কৰিব। মই পুনৰ দেখুৱাইছোঁ, মই দীপশিখাক দেখুৱাইছোঁ, কেমেৰা পাৰ্চন নবীন গগৈ দেখুৱাইছে সমগ্ৰ পৰিৱেশটো। এয়া এনেদৰে তুমি যি এগৰাকী চিকিৎসক হ'বা, যেতিয়া যি সময়ত এতিয়া যি যুৱ উশৃংখলতা হৈ আছে, এনেকুৱা ক্ষেত্ৰত তুমি কিবা পৰামৰ্শ আগবঢ়াবা? মই সকলোকে ক'ম, সময়ৰ গতিত সকলো সলনি হয়, কিন্তু নিজৰ অস্তিত্ব, নিজৰ যিডাল শিপা, তাক কেতিয়াও পাহৰি যাব নালাগে, আৰু যিমান পাৰি সিমান সমাজৰ হকে কাম কৰি যাব লাগে। হয়, যিমান পাৰি সিমান সমাজৰ উন্নয়নৰ হকে কাম কৰি যাব লাগে বুলি ইতিমধ্যে কৈছে, আৰু 591 সংখ্যক নম্বৰ লাভ কৰি অসমৰ ভিতৰতে সপ্তম স্থান দখল কৰিবলৈ সক্ষম হৈছে, আৰু আমি নিউজ লাইভে সমগ্ৰ তাৰ পৰিৱেশ আমি দেখুৱালোঁ।